নমস্কাৰ আৰম্ভ কৰিছে দুটা সংবাদ ষ্টুডিঅত পৰস্মিতা গোৱালপাৰা আৰক্ষী এনকাউণ্টাৰ আৰক্ষীৰ গুলীত গুলীবিদ্ধ দুই অভিযুক্ত আহত জাহিদুল ইছলাম আৰু তাহছান আলী ব্যৱসায়ী অশোক গোৱেলে হত্যাকাণ্ডত অভিযুক্ত জাহিদুল যোৱা নিশা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল জাহিদুল ইছলামক 14 জুনত গোৱালপাৰাৰ কল্যাণপুৰত সংঘটিত হৈছিল এই হত্যাকাণ্ড মহানগৰী বিৰুবাইৰ ভয়ংকৰ ঘটনাত ট্ৰান্সফৰ্মাৰ বিস্ফোৰণত আহত পাঁচজন ট্ৰান্সফৰ্মাৰ বিস্ফোৰণত বিদ্যুৎপৃষ্ট বলেৰো বাহন আহত পতি পত্নীসহ দুই কণমানি শিশু আহত শিশু দুটিৰ অৱস্থা সংকটজনক বকুৰপুৰ আলহী খাবলৈ বিৰুবাইলৈ আহিছিল পৰিয়ালটো আহত আটাইকেইজনক জি এম চি এইচত ভৰ্তি অসমলৈ অহা আলুৰ ট্ৰাক মুকলি বংগ আৰক্ষীৰ 24 ঘণ্টা ধৰি অসম বংগ সীমান্তত আবদ্ধ হৈ আছিল ট্ৰাকসমূহ নিশা 10 বজালৈকেহে অসমত আলু কঢ়িওৱা ট্ৰাক প্ৰৱেশৰ অনুমতি নিশা 10 বজাৰ পিছত পুনৰ নিষিদ্ধ আলু কঢ়িওৱা ট্ৰাকৰ প্ৰৱেশ পশ্চিমবংগত পাচলিৰ মূল্য বৃদ্ধি ৰোধৰ বাবে বহিঃৰাজ্যলৈ ৰপ্তানিত বাধা দিছিল পশ্চিমবংগৰ ৰাজ্য চৰকাৰে বংগৰ মুখ্যমন্ত্ৰীৰ নিৰ্দেশে প্ৰথমে নিজৰ ৰাজ্যৰ বজাৰৰ চাহিদা পূৰণ কৰক তাৰপিছতহে বহিঃৰাজ্যলৈ ৰপ্তানি কৰিব পাৰিব আলু বংগ চৰকাৰৰ এনে সিদ্ধান্তৰ পিছতে চৰ্চাৰ বিষয় হৈ পৰিছিল অসমত ঝাৰখণ্ডত অনুপ্ৰৱেশকাৰী সন্দৰ্ভত অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ঝাৰখণ্ড চৰকাৰক সমালোচনা কৰি অসমৰ মুখ্যমন্ত্ৰীয়ে ক'লে অনুপ্ৰৱেশকাৰীক হস্তান্তৰ কৰাৰ এতিয়াৰ ৰাজ্য চৰকাৰক ঝাৰখণ্ড চৰকাৰে কেন্দ্ৰীয় চৰকাৰক অনুপ্ৰৱেশকাৰী হস্তান্তৰ নকৰা বুলি কৰা সমালোচনাৰ প্ৰত্যুত্তৰ দিলে হিমন্ত বিশ্ব শৰ্মাই একে সময়তে ডঃ শৰ্মাই অসমত 1951 চনত কেৱল 12% মুছলিম জনসংখ্যাৰ বিপৰীতে বৰ্তমান 40% বৃদ্ধি পোৱাক লৈ উদ্বিগ্নতা প্ৰকাশ কৰে দলীয় কামত বৰ্তমান ঝাৰখণ্ডত বাহৰ পাতি থকা অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ঝাৰখণ্ড চৰকাৰে নিম্নমানৰ ৰাজনীতি কৰাৰ অভিযোগ উত্থাপন কৰিছে ঝাৰখণ্ড ভ্ৰমণৰ সময়ত নিৰাপত্তাৰক্ষী প্ৰত্যাহাৰ কৰিবলৈ হাত জোৰ কৰি আহ্বান জনাই মুখ্যমন্ত্ৰীগৰাকীয়ে গুৱাহাটীত অন্তপুৰীত কংগ্ৰেছৰ মস্তিষ্ক মন্থন বৈঠক ৰাজ্যখনৰ জনগাঁথনি পৰিৱৰ্তন স্থিতি পৰিৱৰ্তন সন্দৰ্ভত আলোচনা হয় বৈঠকত বুধবাৰ 6টাকৈ গ্ৰুপৰ 9 ঘণ্টীয়া বৈঠকত 60গৰাকী নেতাই অংশ লয় অসমৰ সমস্যা সমাধানৰ দলক শক্তিশালী কৰাৰ সম্পৰ্কত হয় আলোচনা বুধবাৰে হোটেল লিলিত অনুষ্ঠিত হয় কংগ্ৰেছৰ সংসদীয় পৰিক্ৰমা কমিটিৰ বৈঠক বৈঠকত অংশগ্ৰহণ কৰে প্ৰদেশ কংগ্ৰেছৰ তত্বাৱধায়ক জিতেন্দ্ৰ সিঙৰ লগতে প্ৰদেশ কংগ্ৰেছৰ শীৰ্ষ নেতৃত্বই বৈঠকত উপস্থিত থাকে কংগ্ৰেছৰ 3 সাংসদ গৌৰৱ গগৈ ৰকিবুল হুছেইন আৰু প্ৰদ্যুৎ বৰদলৈ ইতিমধ্যে উপ নিৰ্বাচন হ'বলগীয়া 5 সমষ্টিৰ উপ নিৰ্বাচনক লৈ বৈঠকত আলোচনা কৰা হয় বিহালি বঙাইগাঁও চিডলি চামগুৰি ঢলাই সমষ্টিক লৈ আলোচনা হয় 5 সমষ্টিৰ বাবে ইতিমধ্যে সম্ভাৱ্য প্ৰাৰ্থী তালিকা প্ৰকাশ কৰিছে কংগ্ৰেছে অসমত ইণ্ডিয়া এলায়েন্সত ফাট সাধাৰণ নিৰ্বাচনৰ বৈতৰণি পাৰ হোৱাৰ পিছতে আন দলৰে সংগ এৰিব বিচাৰিছে কংগ্ৰেছে কাৰণ 5 সমষ্টিত হ'বলগীয়া উপ নিৰ্বাচনত অকলেই যুঁজিবলৈ সাজু হৈছে কংগ্ৰেছ কংগ্ৰেছৰ সিদ্ধান্তক লৈ এতিয়া মিত্ৰজোঁটৰ আন দলৰ মাজত সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়াৰ উল্লেখ যে বিজেপিৰ প্ৰতিহত কৰিবলৈ লোকসভা নিৰ্বাচনৰ পূৰ্বে গঠন হৈছিল ইণ্ডিয়া এলায়েন্স লোকসভা নিৰ্বাচনত ঐক্যবদ্ধভাৱে বিজেপিৰ বিৰুদ্ধে যুঁজ দিছিল ইণ্ডিয়া এলায়েন্সে কিন্তু লোকসভা নিৰ্বাচনৰ পিছতে উপ নিৰ্বাচনক লৈ কংগ্ৰেছে লগাইছে আউল উপ নিৰ্বাচনত ইণ্ডিয়া এলায়েন্সক এলাগী কৰি অকলেই নিৰ্বাচনত অৱতীৰ্ণ হোৱাত পক্ষত প্ৰদেশ কংগ্ৰেছ যাৰ ফলত এতিয়া মিত্ৰ দল কংগ্ৰেছৰ বিৰুদ্ধে ক্ষীভিত হৈ পৰিছে ইণ্ডিয়া এলায়েন্সৰ আন সহযোগী দল বিধানসভা আৰু লোকসভা নিৰ্বাচনতহে আছিল বিৰোধীৰ ঐক্যমঞ্চৰ মিত্ৰতা উপ নিৰ্বাচনৰ মিত্ৰতা সন্দৰ্ভত বিৰোধী ঐক্যত কোনো প্ৰস্তাৱ নাছিল কংগ্ৰেছৰ তৃণমূলৰ কৰ্মীয়ে উপ নিৰ্বাচনত আটাইকেইটা সমষ্টিতে অকলে নিৰ্বাচন খেলাটো বিচাৰিছে বিধানসভা নিৰ্বাচনত পুনৰ বিৰোধী ঐক্যমঞ্চৰে মিত্ৰতা থাকিব বুলি মন্তব্য কৰিছে ভূপেন বৰাই এদিন পূৰ্বে কংগ্ৰেছৰ সৈতে সমাগত উপ নিৰ্বাচনত মিত্ৰতা সন্দৰ্ভত পুনৰ আলোচনা কৰিম বুলি কোৱাৰ পিছদিনাই পুনৰ কংগ্ৰেছৰ সৈতে মিত্ৰতা নকৰাৰ কথা ঘোষণা অখিল গগৈৰ অখিল গগৈয়ে ক'লে উপ নিৰ্বাচন কংগ্ৰেছে অকলে খেলিব বিচাৰিলে খেলিব পাৰে বিগত লোকসভাত কংগ্ৰেছৰ ফলাফল উন্নত হোৱাৰ বাবে বিৰোধী ঐক্যমঞ্চৰ অৰিহণা আছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ একলা চলো নীতিৰ পিছতে সৰব লুইন জ্যোতি গগৈ বিৰোধী ঐক্যবদ্ধৰ বাবেহে বিগত লোকসভা নিৰ্বাচনত কংগ্ৰেছৰ যোগাত্মক ফলাফল আহিছে কংগ্ৰেছে অভিজ্ঞতাৰ পৰা শিক্ষা ল'ব লাগিব বিজেপিক পৰাভূত কৰিব বিচাৰিলে বিৰোধী একলগ হ'বই লাগিব অকণমান পৰিৱেশ ভাল হ'লে কংগ্ৰেছক অত্যুৎসাহী নহ'বলৈ আহ্বান লুইন জ্যোতি গগৈ 2026ৰ যাতে 2021ৰ ভুলৰ পুনৰাবৃত্তি নহয় সেই কথা কংগ্ৰেছে ভাবিব লাগে এৰা ধৰাৰ মাজত কংগ্ৰেছে সিদ্ধান্ত গ্ৰহণ কৰিব লাগিব বুলি ক'লে লুইন জ্যোতি গগৈয়ে কাছাৰ ভুৱন পাহাৰত প্ৰচণ্ড গুলীয়াগুলীৰ ঘটনা অসম আৰক্ষী উগ্ৰপন্থীৰ মাজত সংঘটিত হয় ভয়ংকৰ সংঘৰ্ষ আৰক্ষী গুলীত নিহত 3টা মাৰ উগ্ৰপন্থী নিহত উগ্ৰপন্থী দুটাৰ এটাৰ ঘৰ কাছাৰত আৰু আনটোৰ ঘৰ মণিপুৰত নিহত উগ্ৰপন্থী 3টা মৃতদেহ শিলচৰ মেডিকেল কলেজ হস্পিটেলৰ মৰ্গত ৰখা হৈছে অসম আৰক্ষী উগ্ৰপন্থীৰ মাজত হোৱা সংঘৰ্ষত আহত অসম আৰক্ষী 3 জোৱান আহত অসম আৰক্ষী জোৱানকেইজনক চিকিৎসাৰ বাবে এছ এম চি এইচত ভৰ্তি মঙলবাৰে ঢলাইত গ্ৰেপ্তাৰ হৈছিল 3 উগ্ৰপন্থী ঢলাৰ গংগা নগৰত মাৰণাস্ত্ৰসহ গ্ৰেপ্তাৰ হৈছিল উগ্ৰপন্থীকেইটা ভিতৰ 3 উগ্ৰপন্থীক লৈ মঙলবাৰে নিশা অসম আৰক্ষীয়ে চলাইছিল অভিযান অভিযানৰ মাজতে পাহাৰৰ পৰা আৰক্ষীলৈ গুলীবৰ্ষণ কৰিছিল মাৰ উগ্ৰপন্থীৰ দলে প্ৰায় 1 ঘণ্টা ধৰি অসম আৰক্ষী উগ্ৰপন্থীৰ মাজত হৈছিল ভয়ংকৰ সংঘৰ্ষ দালালক ধন দি ভাৰতৰ প্ৰৱেশ বাংলাদেশী ধন দিয়াৰ পিছতে বাংলাদেশী সীমান্ত পাৰ কৰাই দিয়ে দালালে গুৱাহাটী ৰেলৱে ষ্টেচনত 5 বাংলাদেশৰ নাগৰিক গ্ৰেপ্তাৰ পিছতে পোহৰলৈ আহিছে এই নেক্সাছ
মঙ্গলবাৰে ত্ৰিপুৰাটো আৰক্ষী জালত পৰিছিল দুই বাংলাদেশী নাগৰিক আৰু ভাৰতৰ দুই দালাল গ্ৰেপ্তাৰ হোৱা দুই দালালৰ এজন অসমৰ আৰু আনটো পশ্চিমবংগৰ দুটামাহত ত্ৰিপুৰা কিমানৰে ভাৰতত প্ৰৱেশ কৰিছিল চেষ্টা কৰিছিল 115 বাংলাদেশী নাগৰিক আৰু 32 জন ৰোহিংগিয়া কামৰ সন্ধানত ভাৰতৰ বিভিন্ন ৰাজ্যলৈ ৰেল অথবা বাছৰে যাত্ৰা কৰোঁতে জালত পৰা বাংলাদেশী কেইটা আৰক্ষী জৰা দালাল চক্ৰৰ ধনৰ বিনিময়ত কিমানটো পাৰ কৰাই দিয়াৰ কথা স্বীকাৰ কৰে দুটা বাংলাদেশী মুকাজনত বুজন পৰিমাণৰ হেৰইন জব্দ হেৰইন সহ আৰক্ষী জালত দুই সৰবৰাহ কৰি এখন চাৰিচকীয়া বাহনত গোপন চেম্বাৰ সাজি সৰবৰাহৰ চেষ্টা কৰিছিল সৰবৰাহকাৰীকেইটাই 40টা প্লাষ্টিকৰ চাবোনৰ বাকচত উদ্ধাৰ হোৱা হেৰইনখিনিৰ ওজন 5.5 গ্ৰাম আৰক্ষী জালত অভিমন্যু মৰাণ আৰু অশোক মৰাণ ড্ৰাগছ সৰবৰাহকাৰীৰ বিৰুদ্ধে অক্সিগুৰি গাঁৱত গোচাইগাঁও আৰক্ষীৰ অভিযান চাৰিটা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ সহ এজন ড্ৰাগছ সৰবৰাহকাৰীক আটক আৰক্ষী আটক কৰা যুৱকজন দুই নম্বৰ হিমলু টাপু গাঁৱৰ ছাইদুল ইছলাম ছাইদুল ইছলামে ড্ৰাগছসমূহ অক্সিগুৰি গাঁৱৰ ছাইফুল ইছলাম মণ্ডলৰ নামৰ ড্ৰাগছ মাফিয়াৰ পৰা ক্ৰয় কৰিছিল হাতীগাঁৱৰ ছৈয়দ আলী হত্যাকাণ্ডৰ সৈতে জড়িত চাৰিজনক আটক শুকুৰবাৰে সুন্দৰবনত বোধ হোৱা নিশংসভাৱে হত্যা কৰিছিল ছৈয়দ আলীক হত্যাকাণ্ডৰে মৃত আলীৰ ভিতৰত এজন সন্দেহ কৰা হৈছে এই হত্যাকাণ্ডত জড়িত বুলি ঢকুৱাখানৰ সঞ্চালকৰ জাহাঙ্গীৰ হত্যাকাণ্ডত চি আই ডিয়ে লাভ কৰিছে নতুন ক্লু সুনীল গগৰ পৰিয়াল আৰু আত্মীয় কৰা মনোবৈজ্ঞানিক জাৰাত পোহৰলৈ আহিছে জাহাঙ্গীৰক হত্যাৰ পৰিকল্পনাৰ তথ্য সুনীলৰ মোবাইলৰ আই পি ডি আৰ লোকেশ্যনো উদ্ধাৰ কৰিছে অনুসন্ধানকাৰী দলে আত্মীয়ৰ ভাষ্যমতে জাহাঙ্গীৰৰ হত্যাকাৰী অপহৰণ কৰি ৰাখিছে সুনীল গগৈ শনিবাৰে লখিমপুৰ আৱৰ্ত ভৱনত সুনীল গগৈ পুত্ৰ ভতিজাকৰ লগতে জেৰা কৰিছে জেঠেৰিয়েক বিবিধ গগৈ চি আই ডিক দিয়া স্বীকাৰোক্তিত বিবিধ গগৈৰ মুখত ওলাল এখন ক'লা ৰঙৰ সন্দেহজনক গাড়ীৰ কথা ঘটনা সংঘটিত হোৱা দিনা মাজনিশা সাপতীয়াৰ পৰা ওলাই যোৱাৰ পথত বিবিধ গগৈ লগ পাইছিল সন্দেহজনক গাড়ীখন গাড়ীখনৰ চালকে বিবিধ গগৈক পথত ৰখাই সুধিছিল ঢকুৱাখানালৈ কোনফালে যায় মাজনিশা ঘটনাৰ খবৰ পাই সাপতীয়ালৈ আহিছিল বিবিধ গগৈ নগৰ কচুৱা জোৱাৰ বিৰুদ্ধে চলিল অভিযান আৰক্ষীয়ে চলোৱা অভিযানত দুজন জোৱাৰীক আটক কৰা হয় কচুৱা মাধপাৰাৰ পৰা জোৱাৰী কেইটাক আটক আটকাধীন জোৱাৰী দুটা ৰজা আলীৰ ইমৰাণ হুছেইন আৰু ধনচিলা ইছলামপুৰৰ ইব্ৰাহিম আলী গহপুৰৰ উত্তৰ ঘাঁহিগাঁও জলজীৱন মিছনৰ নিৰ্মাণ কাৰ্য জড়িত চাৰি শ্ৰমিকৰ পৰা গাঞ্জা জব্দ অঞ্চলটোৰ স্থানীয় ৰাইজে শ্ৰমিকজনৰ পৰা 7 কেজি গাঞ্জাসহ হাতেলোতে ধৰা পেলাই পাছত ঘাঁহিগাঁও আৰক্ষীৰ হাতত গতাই দিয়ে ধৃত শ্ৰমিককেইজনক বাংলাদেশ সীমান্তত ছিকিমৰ ভূতপূৰ্ব মন্ত্ৰী আৰ চি পৰেলৰ মৃতদেহ উদ্ধাৰ 7 জুলাইৰ পৰা সন্ধানহীন হৈ আছিল ছিকিমৰ এসময় প্ৰভাৱশালী মন্ত্ৰীগৰাকী নিউজ 18ৰ বাতৰি প্ৰভাৱ নিউজ 18 অসম নৰ্থ ইষ্টৰ বাতৰি সম্প্ৰচাৰ হোৱাৰ পিছতে হুজাই পৌৰসভাৰ দুৰ্নীতি তদন্ত আৰম্ভ গুৱাহাটীৰ পৰা হুজাই তদন্তৰ বাবে উপস্থিত উচ্চপদস্থ বিভাগীয় বিষয়া হুজাই দৰ্জীস্থিত অঞ্চলৰ ডাম্পিং গ্ৰাউণ্ডত জাবৰ পেলোৱাৰ নামত 20 লাখ টকা লুটি পুটি খোৱাৰ অভিযোগ উঠিছে পৌৰসভাৰ একাংশ বিষয়া কৰ্মচাৰীৰ বিৰুদ্ধে মুঠ 32 লাখ টকীয়া পেকেজৰ 20 লাখ টকা পকেটত ভৰোৱাৰ অভিযোগৰ তদন্ত কৰিবলৈ হুজাইত হাজিৰ হৈছে ৰিমিছা চৌধুৰী আৰু সহকাৰী অভিযন্তা অনুৰাগ গোহাঁই হুজাই পৌরসভার কার্যালয়ের পর কেবাটো ফাইল জব্দ করার লগতে ড্রাম্পিং গ্রাউন্ডলে গৈ তদন্ত করে অভিযানকারী দলটোৱে অভিযানের সময় পৌর নেত্রী চতুর্থ রানী বিশ্বাস সহ দণ্ডাধীশ অসীম জ্যোতি কলিতা উপস্থিত থাকে বোকাখাটৰ খাপজুৰিত অঘটন চলন্ত গাড়ীৰ ওপৰত বাগৰিল প্ৰকাণ্ড গছ গুৱাহাটীৰ পৰা শিৱসাগৰমুখী আছিল গাড়ীখন প্ৰথম পিপৰানুখা চালকসহ সকলো যাত্ৰীৰ দুৰ্ঘটনাত সামান্য পৰিমাণে আহত হৈছে গাড়ীখনত থকা যাত্ৰীসকল ততাতৈয়াকৈ বোকাখাট চিকিৎসালয়ত ভৰ্তি কৰা হৈছে যাত্ৰীসকলক নিউ বঙাইগাঁও ষ্টেচনত সোণৰ বিস্কুটসহ দুজনক আটক নামনিমোৱা গুমন্তী নগৰ সাপ্তাহিক এক্সপ্ৰেছৰ পৰা ৰেল আৰক্ষীয়ে সোণৰ বিস্কুটসহ দুজন লোকক আটক কৰিছে ৰেল আৰক্ষীয়ে 13খন সোণৰ বিস্কুট 81 ডলাৰ নোট জব্দ কৰিছে আটকাধীন লোক দুজন কুন্দন কুমাৰ জয়সৱাল আৰু চান্নী ৰঙাপাৰা দিনক দিনে বৃদ্ধি পাইছে গৰু চুৰিৰ ঘটনা ৰঙাপাৰাৰ নাহৰবাৰী ধূলাপাদুং ঠাকুৰবাৰী আদিকে ধৰি বিভিন্ন ঠাইত গৰু চুৰিৰ ঘটনা সংঘটিত হৈ থকাত ৰাইজৰ নিৰ্ধাৰণ কৰিছে চোৰে গৰু চুৰৰ ওপৰত ইমানেই বৃদ্ধি পাইছে যে গঞা ৰাইজে গোহালিত গৰু এৰি দিব নোৱাৰা হৈছে গৰু চুৰ ধৰাত ব্যৰ্থ ৰঙাপাৰা আৰক্ষী গুৱাহাটী শুৱালকুছিৰ ৰাজপথৰ বংশৰত 5 জনীয়া সুৰাসক্ত যুৱকে আক্ৰমণ কৰে এটা পৰিয়ালক এখন বাহনত আহিছিল 4-5 জনীয়া দুৰ্বৃত্তৰ দলটো এই আক্ৰমণত আহত হ'ল মহিলাসহ এগৰাকী যুৱতী গুৱাহাটীৰ পৰা পৰিয়ালটো গৈ থকা অৱস্থাত কৰে আক্ৰমণ বাক্সাৰ খালবাৰীৰ খুচৰাবাৰীত চোৰৰ সন্ত্ৰাস সোমৰা নিশা ধাৰাষাৰ বৰষুণৰ সুযোগ লৈ খুচৰাবাৰী জি এছ বি বড়ো হাইস্কুলত চোৰে চলালে চাফাই অভিযান বিদ্যালয়খনৰ শ্ৰেণীকোঠাৰ 18খন ফেন বেল পানী যোগান আঁচনিৰ মটৰ ছাত্ৰ ছাত্ৰীৰ খেলাৰ সামগ্ৰী চোৰে কৰি লৈ যায় নগৰ অমলাপতিয়ে চোৰা লুটপাত প্ৰশান্ত কুমাৰ বৰা নামৰ লোকজনৰ ঘৰত চুৰিকাণ্ড ঘৰত গৃহস্থ নথকাৰ সুযোগ লৈ চোৰে লুটি লৈ গ'ল প্ৰায় 3 লাখ টকাৰ সোণৰ আ অলংকাৰ লগতে নগদ 80,000 টকা চিকিৎসাৰ বাবে গুৱাহাটীলৈ গৈছিল পৰিয়ালটো প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নেতৃত্বত ভাৰত চৰকাৰে অসমত খাদ্য আৰু অসামৰিক যোগান বিভাগৰ বাবে প্ৰয়োজনীয় পুঁজিৰ প্ৰথম কিস্তিৰ ধন মোকলাই দিছে প্ৰথম কিস্তিৰ ধন মোকলাই দিয়াৰ বাবে ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ভাৰত চৰকাৰৰ খাদ্য আৰু ৰাজহুৱা বিতৰণ বিভাগক ধন্যবাদ জ্ঞাপন কৰে
মানকাছৰ সমষ্টিৰ চৰাঞ্চলৰ বানাক্ৰান্ত অঞ্চল পৰিদৰ্শন কৰে ধুবুৰী প্ৰাক্তন সাংসদ মোলানা বদৰুদ্দিন আজমলে মানকাছৰ বিধায়ক আমিনুল ইছলামৰ সৈতে মানকাছৰ সমষ্টিৰ বৰাইৰ আলগা গাঁও পঞ্চায়তত উপস্থিত হৈ প্ৰাক্তন সাংসদগৰাকীয়ে বানাক্ৰান্তসকলৰ মাজত কিছু খাদ্য সামগ্ৰী বিতৰণ কৰে মানকাছৰ দুৰ্গম অঞ্চলত ধুবুৰী প্ৰাক্তন সাংসদ বদৰুদ্দিন আজমল বুধবাৰে ভাৰত বাংলাদেশ সীমান্তৱৰ্তী বানাক্ৰান্ত অঞ্চল পৰিদৰ্শন কৰে প্ৰাক্তন সাংসদ বদৰুদ্দিন আজমলে সম্প্ৰতি ভাৰত বাংলাদেশ সীমান্তৰ বৰালগা শিশুমাৰা থাকছৰ নিপুৰৰ আলগা আদি দুৰ্গম অঞ্চল বান বিধ্বস্ত হৈ আছে মাজুলী ব্ৰহ্মপুত্ৰত আবদ্ধ হৈ থকা ৰূপেক্স জাহাজ উদ্ধাৰ বুধবাৰে পুৱা মাজুলীৰ অফলা মুখৰ পৰা নিমাতিলৈ অভিমুখে গৈ থকা সময়ছোৱাতে জাহাজখন ব্ৰহ্মপুত্ৰৰ মাজত আবদ্ধ হৈ পৰিছিল শীঘ্ৰে নিৰ্মাণ সম্পূৰ্ণ হ'ব মাজুলীৰ যুগুনিধাৰী মথাউৰি চিগা অংশ ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীয়ে মথাউৰিটো ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীয়ে মথাউৰিটো চিঙি নিয়াৰ বাবে 20খনকৈ গাঁৱৰ যাতায়াত আৰু যোগাযোগ ব্যাহত হৈ পৰিছে শিৱসাগৰ দিচাং ৰজাবাৰী 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ সংযোগী দিচাং দলঙত ভয়ংকৰ দুৰ্ঘটনা মঙলবাৰে নিশা দলঙৰ ৰেলিং ভাঙি দিচাং নদীত পৰিল 12 চকীয়া এখন ট্ৰাক নিয়ন্ত্ৰণ হেৰুৱাই দলঙৰ ৰেলিং ভাঙি নদীত পৰিল ট্ৰাকখন প্ৰথম বিপ্ৰাণ ৰক্ষা পৰিছে ট্ৰাক চালক আৰু হেণ্ডিমেনৰ তিনিচুকীয়াৰ পৰা ৰদ কঢ়িয়া যোৰহাটলৈ আহি থকা অৱস্থাত শিৱসাগৰ দিচাং ৰজাবাৰীত সংঘটিত হৈছে দুৰ্ঘটনা চালক হেণ্ডিমেন দুয়োজন নদীত পৰিছিল যদিও সাঁতুৰি পাৰলৈ উঠি আহিবলৈ সক্ষম হয় দুৰ্ঘটনাত আহত দুয়োজনকে শিৱসাগৰ অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰা হয় এতিয়াও কৃত্ৰিমানৰ কবলত উত্তৰ গুৱাহাটীৰ কেইবাটাও অঞ্চল উত্তৰ গুৱাহাটীৰ ৰুদ্ৰেশ্বৰ ৰদলা কটাবাৰী কলবাৰী মধুপুৰত কৃত্ৰিম বান এই অঞ্চলকেইটাত নলা নৰ্দমা নথকাৰ বাবে সুদীৰ্ঘ সময়ৰ বাবে পানীৰ মাজত আবদ্ধ হৈ থাকিবলগীয়া হৈছে ৰাইজ ক্ৰমাৎ স্বাভাৱিক অৱস্থালৈ আহিছে কলিয়াবৰ বান পৰিস্থিতি আশ্ৰয় শিবিৰ এৰি বৰ্ণাটকসকল লাহে লাহে ঘৰমুৱা হৈছে বান শুকোৱাৰ পিছত জখলাবন্ধাৰ কেৰী বাকৰিত অবৰ্ণনীয় পৰিৱেশ নিজৰ আপোন ঘৰখনত থকা সকলো সা সামগ্ৰী বানত উটি যোৱাত হাহাকাৰ কৰিবলগীয়া হৈছে বন্যাৰ্থই খবৰৰ আছে দূৰসংকৰ লৈছে টিভি ৰতি এইটো মাইথান ষ্টীল নহয় অ ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথান ষ্টীল তেতিয়াহ'লে মই কালিয়ে বান্ধি দিম বুলি তেওঁ অলপ মৌখিকভাৱে কৈছিলে কিন্তু আজিলৈকে তাৰমানে বান্ধটো কিমান চাৰ্ভে কৰিলে চাৰ্ভে বছৰ বছৰ চাৰ্ভে কৰিয়ে তাৰমানে হেক কৰিলে বাৰিষাৰ সময়ত প্ৰতিমাহত 6-7 বাৰকৈ এনেদৰে কাম কৰিব লাগে অঞ্চলটোৰ দুৰ্ভগীয়া কৃষকসকলে এতিয়া লক্ষণীয় হ'ব চৰকাৰ প্ৰশাসন কুম্ভকৰ্ণৰ নিদ্ৰাৰ পৰা কেতিয়া উঠিব জনতাৰ সমস্যাৰ প্ৰতি জনাবনে সঁহাৰি মুছলপুৰৰ পৰা মনোহৰ ৰাজবংশীৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট এয়া জনতাৰ দুৰ্দশাৰ জীয়া ছবি জলসিঞ্চনৰ অভাৱত আজিও কৃষকে ভূটানৰ সীমাত খেতিব লাগে খৰস্ৰোতা পাদলা দিয়া নদী নামতহে কামৰ নহয় জনপ্ৰতিনিধি সেয়েহে নেতাৰ আভুৱা ধৰাৰ কথা পাহৰি কৃষক এনেদৰে ব্যস্ত পাদলা দিয়া নদীৰ বান্ধ বন্ধা কামত ৰাজ্যৰ আন প্ৰান্তৰ কৃষক ব্যস্ত কৃষি কৰ্মত আৰু মুছলপুৰৰ কৃষকৰ এই দশা চাওক এই ছবি ভাবক জনতাৰ কেনে দুৰ্গতি নদীত শিল গছৰ ডাল আদিৰে প্ৰাকৃতিকভাৱে পাৰ্কোপাইনৰ বান্ধ দি প্ৰায় 8,000 বিঘা কৃষিপথাৰলৈ পানী বোৱাই দিবলৈ এনেদৰে অঞ্চলটোৰ কৃষক ৰাইজে চলাইছে প্ৰস্তুতি বাৰিষা হোৱাৰ লগে লগে সোৱণখাটা অঞ্চলৰ 400 শতাধিক কৃষকৰ হাহাকাৰ অৱস্থা আমাৰ এই অঞ্চলত চৰকাৰৰ দৃষ্টিগোচৰ নোহোৱাৰ কাৰণে আমি দুঃখিত আমি আজি বায়ু প্ৰদূষণৰ ক্ষেত্ৰত বিভিন্ন মহলে চিন্তা কৰিছে যে গছ গছনি ৰুব লাগে সংৰক্ষণ দিব লাগে আমি জানি শুনিও চৰকাৰে আঁচনি নোপোৱাৰ কাৰণে বৃহত্তৰ আজি নদী এটা গছ কাটি পুলিবিলাক ধ্বংস কৰি এই বান্ধ বান্ধিব লগা হৈছে নিৰ্বাচনৰ সময়ত নেতাৰ মুখত প্ৰতিশ্ৰুতিৰ ফুলজাৰি পিছে ৰাজভোগ পালে জনতালৈ দিয়ে পিঠি নেতাৰ কৰ্মত জনতাৰ দুৰ্গতি ভোটৰ কাৰণে আহি ৰাইজক ইয়াত বিভিন্ন কথা কয় ইয়াৰ আগতে এজন সাংসদে কৈছিলে যে আমাক কালিয়ে বান্ধটো বান্ধি দিব পাৰে যদি আমি ৰাইজক গোটেইখিনি ভোটখিনি তেখেতসকলক দিয়াৰ কাৰণে যদি আমি বাধ্যতামূলক হ'ব পাৰোঁ তেতিয়াহ'লে আমাক কালিয়ে বান্ধি দিম বুলি তেওঁ অলপ মৌখিকভাৱে কৈছিলে কিন্তু আজিলৈকে তাৰমানে বান্ধটো কিমান চাৰ্ভে কৰিলে চাৰ্ভে বছৰ বছৰ চাৰ্ভে কৰিয়ে তাৰমানে হেক কৰি দিলে বাৰিষাৰ সময়ত প্ৰতিমাহত 6-7 বাৰকৈ এনেদৰে কাম কৰিব লাগে অঞ্চলটোৰ দুৰ্ভগীয়া কৃষকসকলে
এতিয়া লক্ষণীয় হব সরকার প্রশাসন কুম্ভকর্ণ নিদ্রার পৰা কেতিয়া উঠিব। জনতার সমস্যার প্রতি জনাবনে সহারি। মুসলপুরৰ পৰা মনোহৰ রাজবংশীৰ রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট। ঢকুয়াখানা কাণ্ডৰ তদন্তৰ নামত ভেকু ভাওনা, আৰক্ষীয়ে খাপ হৈ খুটি, বেজ হৈ জৰাৰ অভিযোগ। 1 জুনৰ নিশা 8:30 বজাৰ পৰা নিৰুদ্দেশ হৈ থকা সুনীল গগৈ সন্ধান উলিয়াব পৰা নাই আৰক্ষীয়ে, উদ্ধাৰ কৰিব পৰা নাই জাহাংগীৰৰ চিহ্নমুণ্ড। 45 দিনৰ পাছতো তদন্তৰ আওতালৈ অনা নাই জেলৰ ভাত খোৱা জল জীৱন মিছনৰ অভিযন্তা জয়ন্ত গোস্বামী। জেৰা চলোৱা নাই ফোনযোগে সুনীল গগৈক হত্যাৰ ভাবুকি দিয়া জল জীৱন মিছনৰ একাংশ ঠিকাদাৰক। বিপৰীতে তদন্তৰ নামত আৰক্ষী আৰু CID দলে সুনীল গগৈৰ পত্নী, পুত্ৰ আৰু পৰিয়ালৰ ওপৰত চলাইছে ধাৰাবাহিক নিৰ্যাতন। DNA ৰিপৰ্ট অহাৰ পাছতে সুনীল গগৈক জাহাংগীৰৰ হত্যাকাৰী সজোৱা আৰক্ষীয়ে এতিয়া পৰিয়ালটোক প্ৰাণে মৰাৰ আশংকা। পুত্ৰ সৌৰভ গগৈ, মুখ্যমন্ত্ৰী মহোদয়লৈ মোৰ এটাই আহ্বান আছে, মোৰ এটা কাটৰ আহ্বান, আমাৰ ঘৰখনক এনেকৈ জীয়াই জীয়াই নামাৰিব। মোৰ এটা সপোন আছে, সেই সপোন পূৰা কৰিবলৈ দিয়ক, মোক পঢ়িবলৈ দিয়ক, মোৰ পঢ়াৰ উচ্চ শিক্ষা সম্পূৰ্ণ কৰিবলৈ দিয়ক, আমাৰ আৰু এনেকৈ মানসিক শাস্তি দি জীয়াই জীয়াই নামাৰিব, সেইটোৱে আহ্বান মোৰ মুখ্যমন্ত্ৰী ছাৰলৈ। ঢকুৱাখানা আৰু লক্ষীমপুৰ থানাত হাজিৰা দিওঁতে দিওঁতে পঢ়া শুনাৰ ৰখাতলৈ গৈছে সৌৰভ গগৈৰ। আনফালে সুনীল গগৈ নিৰুদ্দেশ হৈ থকাত টকা পইচাৰ ভীষণ অভাৱ হৈছে পৰিয়ালটোৰ। এনেদৰ অৱস্থাত পিতৃ দোষী হলে বিচাৰি উলিয়াই শাস্তিবিহি পৰিয়ালটোক ৰেহাই দিবলৈ মুখ্যমন্ত্ৰীক কাটৰ আহ্বান সুনীল গগৈৰ অসহায় পুত্ৰৰ। তেওঁৰ ধাৰণা সেইটোৱে, মানে ডাঙৰ মানুহ ওলাব বুলি এনেকৈ আমাৰ সৰু মানুহ ওচৰ চুবুৰীয়াসকলে লগাইছে। Strong মানে might and steel. অসম জাতীয় পৰিষদৰ ভাতৃ সংগঠন জাতীয় যুৱ শক্তিৰ উদ্যোগত বান সাহায্য বিতৰণ। ডিমৰীয়া বিধানসভা অন্তৰ্গত কলংপাৰ অঞ্চলত বান সাহায্য বিতৰণ কৰে জাতীয় সংগঠনটোৱে। প্ৰায় 150টা বানাক্ৰান্ত পৰিয়ালক খাদ্য সামগ্ৰীৰ লগতে নিত্য প্ৰয়োজনীয় সামগ্ৰী বিতৰণ কৰে সংগঠনটোৱে। বান হ্ৰাস পাইছে যদিও এতিয়াও বানাক্ৰান্তৰ দুখ দুৰ্দশাৰ অন্ত পৰা নাই। বানৰ পিছত এইবাৰ সংহাৰী ৰূপ ধাৰণ কৰিছে গৰাখহনীয়াই। মৰিগাঁৱৰ ভুৰা গাঁৱৰ দীঘলীয়া আটিত গৰাখহনীয়াই সৰ্বস্বান্ত কৰিছে নৈপৰীয়া ৰাইজক। নিজৰ ঘৰ মাটি হেৰুওৱাৰ ভয়ত শংকিত হৈ পৰিছে নৈপৰীয়াবাসী। বাঁহৰ সাঁকুৰে ঢেকীয়াজুলিৰ বৰভগীয়া, বিলবস্তি, বেলচিৰিবাসী ৰাইজৰ বিপদ সংকুল যাত্ৰা। অঞ্চলটোত এখন পকী দলং নোহোৱাৰ বাবেই প্ৰৱেশ কৰিব নোৱাৰা কোনো এখন বাহন। শীঘ্ৰে জনপ্ৰতিনিধিক অঞ্চলটোত বাঁহৰ দলংখনৰ ঠাইত এখন পকী দলং নিৰ্মাণৰ দাবী স্থানীয় ৰাইজৰ। ঢেকীয়াজুলিৰ নলবাৰী আৰু 2 নম্বৰ কাছমাৰী সংযোগী পথৰ দুৰৱস্থা। এজাক বৰষুণ দিলে বোকাময় হৈ পৰিছে পথছোৱা, চলাচল কৰিব নোৱাৰে কোনো এখন বাহন। পথটোৰ দুৰৱস্থাৰ বাবে যাতায়াত কৰাত বহু সমস্যাৰ সন্মুখীন হৈছে পথাচাৰীসকল। শীঘ্ৰে সমষ্টিটোৰ বিধায়ক অশোক সিংহালক পথটো পকীকৰণৰ আহ্বান জনাইছে অঞ্চলটোৰ ৰাইজে। ডিব্ৰুগড়ৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দুৰৱস্থা। জিলাখনৰ বাণীপুৰ, বকুল, লাহোৱাল, ডিকম, চাবুৱাৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত সৃষ্টি হৈছে পুখুৰী সদৃশ গাঁত। ডিকম বেংকৰ সমীপত সৃষ্টি হোৱা পুখুৰী সদৃশ গাঁতৰ বাবে বাহন চলাচলত তীব্ৰ অসুবিধাৰ সৃষ্টি হৈছে। শীঘ্ৰে জৰাজীৰ্ণ পথটো মেৰামতি নকৰিলে কেইবাটাও জনগোষ্ঠী সংগঠনৰ উদ্যোগত আন্দোলন কৰাৰ হুংকাৰ। কৃত্ৰিম বানৰ পিছতে অধিক বিধ্বস্ত হৈ পৰিছে গুৱাহাটী মহানগৰীৰ প্ৰায়বোৰ বাট পথ। পথৰ মাজত সৃষ্টি হৈছে প্ৰকাণ্ড গাঁতৰ। গুৱাহাটীৰ প্ৰায়বোৰ পথ উপপথৰ এতিয়া জৰাজীৰ্ণ অৱস্থা। পানী ভৰি থকাৰ বাবেই ধৰিবই নোৱাৰি গাঁতসমূহ, যাৰ বাবে যিকোনো মুহূৰ্ততে দুৰ্ঘটনা সংঘটিত হ'ব পাৰে। গুৱাহাটীত অপৰিকল্পিতভাৱে পথৰ ওপৰত চলি থকা নিৰ্মাণ কাৰ্যসমূহৰ বাবেও অধিক ভয়ংকৰ হৈ পৰিছে পৰিস্থিতি। মৰণত শৰণ দি মহানগৰবাসীয়ে অব্যাহত ৰাখিবলগীয়া হৈছে যাতায়াত, কিন্তু ইমানৰ পিছতো কাণসাৰ নাই মহানগৰ প্ৰশাসন তথা GMC। কলিয়াবৰ হাতীমৰা মঠৰ ৰাষ্ট্ৰীয় শিবিৰত থকা জখলাবন্ধাৰ কেৰিবা কৰি গাঁৱৰ বন্যাতক খাদ্য যোগান ধৰিলে কেইজনমান শিক্ষকে। হাতীমৰা মঠৰ বান শিবিৰত থকা শতাধিক বন্যাতক এসাঁজ ৰান্ধি খাদ্য আগবঢ়ালে কলিয়াবৰৰ 10 জনীয়া শিক্ষকে। নিশা হলে অন্ধকাৰত ডুব গৈ থকা হাতীমৰা মঠৰ ওপৰত থকা আশ্ৰয় শিবিৰত পোহৰ ব্যৱস্থা কৰিবলৈ প্ৰশাসনক দাবী জনাই বন্যাতয়। সম্প্ৰতি বন্য সচিব বৃহৎ জাক এটাই অৱস্থান কৰি আছে হাতীমৰা নৈপৰীয়া এলেকাত। প্ৰায়ে হাতীমৰা মঠৰ দিশে আহে হাতীৰ জাকটো, যাৰ বাবে ভয় শংকাত নিদ্ৰাহৰণ হৈছে শিবিৰত থকা বন্যাতৰ। বাঘৰ আতংকৰ বাবে ঢিঙৰ বুধবৰীয়া সাপ্তাহিক বজাৰ বন্ধৰ ঘোষণা কৰিছে প্ৰশাসনে। ঢিং চহৰৰ সমীপতে বাঘৰ মুক্ত বিচৰণক লৈ সতৰ্কবাণী জাৰি কৰিছে প্ৰশাসনে। ঢিঙত এজন বনকৰ্মীক বাঘে আক্ৰমণ কৰাৰ পিছতেই জিলা প্ৰশাসনে বন্ধ ঘোষণা কৰিছে।
কলিয়াপাৰত অব্যাহত ঢেকীয়াপতীয়া বাঘৰ আতংক। সোণাৰী কামাখ্যা গাঁৱত ইতিমধ্যে ছটা গৰু নিধন কৰিছে বাঘে। বানৰ কবলত পৰা কাজিৰঙাৰ পৰা খাদ্যৰ সন্ধানত আহি কামাখ্যা সংৰক্ষিত বনাঞ্চলত আশ্ৰয় গ্ৰহণ কৰিছে কেইবাটাও বাঘে। ইতিমধ্যে কলিয়াপৰ চাহ বাগিচাৰ ভিন্ন স্থানত শিলঘাট বনখণ্ডৰ বনকৰ্মী দলে পহৰাদি বাঘৰ গতিবিধি নিৰীক্ষণ কৰিছে। বাঘৰ সন্ধানৰ বাবে কলিয়াপৰ চাহ বাগিচাত কেমেৰা স্থাপন কৰিছে বন বিভাগে। কামাখ্যা গাঁৱৰ এজন লোকৰ চিত্ৰনলা খেতিত কেইবাবাৰো প্ৰত্যক্ষ কৰিছে ঢেকীয়াপতীয়া বাঘৰ বিচৰণ। চিত্ৰনলাত খেতিত পুখুৰীত পানী খাবলৈ প্ৰায় আহে তিনিটাকৈ ঢেকীয়াপতীয়া বাঘ, যাৰ বাবে এতিয়া আতংকিত হৈ পৰিছে অঞ্চলটোৰ ৰাইজ। বাঘৰ মুক্ত বিচৰণৰ বাবে কলিয়াপৰ চাহ বাগিচাৰ মাজেদি যোৱা কামাখ্যা গাঁৱৰ পৰা শিলঘাটৰ কামাখ্যা দেৱালয় সংযোগী পথটোত নিষেধাজ্ঞা জাৰি কৰিছে কলিয়াপৰ মহকুমা প্ৰশাসনে। বিয়লি 4 বজাৰ পৰা পুৱা 9 বজালৈকে এই পথেৰে যাতায়াত কৰা নিষেধাজ্ঞা জাৰি কৰিছে কলিয়াপৰ মহকুমা প্ৰশাসনে। পথটোত আৰক্ষী আৰু বন বিভাগৰ লোকে মোতায়েনৰ দাবী জনাইছে অঞ্চলবাসীয়ে। কলিয়াপৰত ঢেকীয়াপতীয়া বাঘৰ আক্ৰমণৰ পৰা কথম্পিত ৰক্ষা পৰিছে 3 যুৱক। কামাখ্যা গাঁৱৰ পিছফালে 3 যুৱকে খোজকাঢ়ি গৈ থকা সময়তেই যুৱককেইজনৰ পিছফালে এটা বাঘে বিচৰণ কৰা প্ৰত্যক্ষ কৰে। বাঘটো দেখি চিঞৰ বাখৰ কৰাত বিপৰীত দিশে আঁতৰি যায় প্ৰকাণ্ড ঢেকীয়াপতীয়া বাঘটো। ঘটনাৰ শিহৰণকাৰী বৰ্ণনা দিলে 3 যুৱকে। যুৱককেইজনে ঢেকীয়াপতীয়া বাঘটোক প্ৰত্যক্ষ কৰাৰ সময়ছোৱাতে এটা ছাগলী নিধন কৰি মুখত লৈ অহা প্ৰত্যক্ষ কৰে, যাৰ বাবে হয়তো বাঘৰ আক্ৰমণৰ পৰা যুৱককেইজনৰ প্ৰাণ কথম্পিত ৰক্ষা পৰিছে। কলিয়াপৰ জনাঞ্চলত এতিয়া বাঘৰ হাতী মোহৰ বিচৰণ। কলিয়াপৰ চাহ বাগিচাত অৱস্থান কাজিৰঙাৰ 3টাকৈ ঢেকীয়াপতীয়া বাঘৰ। ইতিমধ্যে সোণাৰী কামাখ্যা গাঁৱত 6টাকৈ গু নিধন কৰিছে বাঘে। খাদ্য সন্ধানত অহা বন্য সচিব জাকে প্ৰায় অৱস্থান কৰিছে কলিয়াপৰ সোণাৰী কামাখ্যা গাঁৱৰ জনাঞ্চলত। কামাখ্যা গাঁৱৰ পিছফালে বাহনীত অৱস্থান কৰিছে বন্য হস্তীয়ে। খাদ্যৰ সন্ধানত এতিয়া কাজিৰঙাৰ বাঘ হাতীয়ে আশ্ৰয় লৈছে কামাখ্যা সংৰক্ষিত বনাঞ্চলৰ সমীপৰ জনাঞ্চলত। কলিয়াপৰ 1 নম্বৰ বৰকুলিত বনৰীয়া মহৰ ত্ৰাস। জনাঞ্চলৰ মাজত বনৰীয়া মহৰ অৱস্থানত শংকিত ৰাইজ। বানপানীৰ বাবে লাওখোৱা অভয়াৰণ্যৰ পৰা আহি বৰকুলিত পোৱালিসহ এজনী বনৰীয়া মহৰ বিচৰণ। বিটিআৰ প্ৰধান প্ৰমোদ বড়ো গৃহ সমষ্টিত উন্নয়নৰ ফোপলাস্বৰূপ প্ৰতি বছৰে ৰাইজে গাঁঠিৰ ধন ভাঙি নিৰ্মাণ কৰা বাঁহৰ সাঁকোৰে বিপদ সংকুলভাৱে যাতায়াত কৰে তামোলপুৰ জিলাৰ বৰবিলা অঞ্চলৰ ৰাইজে। আগন্তুক BTC পৰিষদীয় নিৰ্বাচনৰ আগত অঞ্চলটোৰ বাট পথৰ লগতে গুৱাকুচি ৰাইজৰ স্বাৰ্থত এখন দলং নিৰ্মাণৰ দাবী স্থানীয় ৰাইজৰ। উত্তৰ গুৱাহাটীৰ ৰুদ্ৰেশ্বৰ ৰধলা কটাহ বজাৰ GNRC পথৰ দুৰৱস্থা। 31 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ সংযোগী পথটোৰ দুৰৱস্থাই জলাকোলা খুৱাইছে ৰাইজক। তিনিচুকীয়া 3 নম্বৰ ৱাৰ্ডৰ শ্যামপলীৰ বিধংসী অগ্নিকাণ্ডৰ শ্যামপলীৰ ভাৰাতীয়া গোবিন্দ চৌধুৰীৰ ঘৰত অগ্নিকাণ্ড। ভয়াৱহ অগ্নিকাণ্ডৰ ফলত 2টাকৈ চিলিণ্ডাৰ বিস্ফোৰিত হয়। ভস্মীভূত হৈছে সম্পূৰ্ণ বাসগৃহটো। শাৰীৰিকভাৱে সক্ষম অনিল স্বৰ্গীয়াৰী নামৰ যুৱকজনে ই ৰিক্সা চলাই জীৱন নিৰ্বাহ কৰি আহিছে। জোনাৰ মিছামৰা গাঁও পঞ্চায়তৰ অন্তৰ্গত জাৰ্মানবাৰী গাঁৱৰ অনিলে উৰুখা বজাৰ মাজতে চৰকাৰী কোনো সাহায্য নোপোৱাকৈ চলাই গৈছে জীয়াই থকাৰ সংগ্ৰাম। ৰাজ্যত ভয়ংকৰ হাৰত জাপানীজ এনকেফেলাইটিছত আক্ৰান্ত ৰোগীৰ সংখ্যা বৃদ্ধি পাইছে। চলিত বৰ্ষৰ 1 এপ্ৰিলৰ পৰা এই পৰ্যন্ত GMCHত 22 গৰাকী ৰোগী জাপানীজ এনকেফেলাইটিছত আক্ৰান্ত হৈ চিকিৎসাধীন হৈ আছে। ৰহাৰ আমচৈ জাপানীজ এনকেফেলাইটিছৰ ভয়াৱহ প্ৰাদুৰ্ভাৱ। জাপানীজ এনকেফেলাইটিছত আক্ৰান্ত হৈ এজন কিশোৰৰ মৃত্যু হৈছে। ৰাজ্যত মানৰ সমান্তৰালকৈ এনকেফেলাইটিছ আৰু ডেংগি ৰোগৰ প্ৰাদুৰ্ভাৱ বৃদ্ধি। ধেমাজি জিলাত এই পৰ্যন্ত জাপানীজ এনকেফেলাইটিছত আক্ৰান্ত হৈছে 16 জন, ডেংগি 3 জন আৰু NECত 37 জন লোক আক্ৰান্ত। ধেমাজি এনকেফেলাইটিছ আৰু ডেংগি ৰোগীৰ প্ৰাদুৰ্ভাৱ ঘটা এলেকাত স্বাস্থ্য বিভাগৰ ফালৰ পৰা ফংগিকৰ ব্যৱস্থা কৰা হৈছে। ফলত ঔষধযুক্ত আঁঠুৱা বিতৰণৰ সমান্তৰালভাৱে বিভিন্ন স্থানত সজাগতা সভা অনুষ্ঠিত কৰিছে ধেমাজি স্বাস্থ্য বিভাগে। মাজুলীৰ গড়মূৰ জেংৰাইমুখ পথৰ পুৰণিবাৰীত স্থানীয় ৰাইজৰ প্ৰতিবাদ। মঙলবাৰে সংঘটিত এই দুৰ্ঘটনাত পিতা পুত্ৰই প্ৰাণ হেৰুওৱাৰ পিছতেই উদণ্ড বাইক চালকৰ বিৰুদ্ধে সাব্যস্ত কৰা হ'ল প্ৰতিবাদ। কৰিমগঞ্জ জিলাৰ পাথাৰকান্দিত ঐতিহাসিক সপ্তৰথ উৎসৱ উদযাপন। ফিৰা ৰথ বা উল্টা ৰথৰ এদিন পিছতে বিষ্ণুপ্ৰিয়া মণিপুৰী সম্প্ৰদায় পালন কৰিছে এই উৎসৱ। বৰপেটাৰত কেন্দ্ৰীয় ৰবীন্দ্ৰ স্মৃতি মঞ্চৰ সভাপতি ডক্টৰ মণিক লাল ভূমিকৰ পদত্যাগ। ৰাজহুৱা অনুষ্ঠান কেন্দ্ৰীয় ৰবীন্দ্ৰ স্মৃতি মঞ্চৰ সভাপতিৰ নিৰ্দেশ অমান্য কৰা, সভাপতিক অপমান কৰাৰ অভিযোগত উত্থাপন কৰা সভাপতি পদৰ পৰা মণিক লাল ভূমিকে পদত্যাগ কৰিছে। হোজাই চৰকাৰী চিকিৎসালয় জৰুৰী নিৰ্দেশনা। চিকিৎসালয়ৰ চৌহদৰ আৱাস গৃহত কৰিব নোৱাৰিব ব্যক্তিগত প্ৰেক্টিচ। কামপুৰত অঘটন। পুখুৰীত পৰি মাধৱ বৰা নামৰ এজন লোক সন্ধানহীন। গৰু আনিবলৈ গৈ পথৰ দ পুখুৰীত পিছলি পৰি সন্ধানহীন। শংকৰদেৱ সংঘ বাক্সা জিলা সংস্কৃতি শাখাৰ বৰগীত শংকৰী নৃত্য আৰু ফুলবাদন প্ৰশিক্ষণ কৰ্মশালাৰ সামৰণি পৰিছে। বন্ধন বেংকে বহু নিবনুৱাক দিছে সংস্থাপনৰ বাট। বজালি জিলাৰ ধুমাৰ কোৰৰ ৰাজা ঘাটৰ বিচিত্ৰ ৰাণী ঘোষ আৰু ললিতা মণ্ডল নামৰ বিধৱা মহিলা দুগৰাকীয়ে ৰন্ধন বেংকৰ পৰা 10,000 টকাৰ ঋণ লৈ ইতিমধ্যেই এই ব্যৱসায় আৰম্ভ কৰিছে। সংস্কৃত ভাষাৰ প্ৰসাৰ তথা পুনৰজীৱিত কৰি তোলাৰ লক্ষ্যৰে কৰিমগঞ্জত আৰম্ভ হৈছে বিশেষ কৰ্মশালাৰ। দৰং জিলাত প্ৰস্তাৱিত চিকিৎসা মহাবিদ্যালয় স্থাপনক লৈ এক ৰাজহুৱা সভা। মংগলদৈ জিলা পুথিভঁৰালত এই সভা আয়োজন। মিচিং বা নৌ কৌবাঙৰ শতবাৰ্ষিকীক লৈ উদুলি মুদুলি গোগামুখ নাহৰবাৰীৰ মিচিং জাতীয় ক্ষেত্ৰৰ থলী। বিধ্বস্ত পথে জলাকোলা খুৱাইছে ৰহাৰ 2 নম্বৰ নেপালীবাসীক। বিধ্বস্ত পথৰ বাবে গাঁওখনলৈ আহিব নোৱাৰে এম্বুলেন্স।
অসমত ৰিলায়েন্স জিঅ'য়ে 1 কোটি মোবাইল গ্ৰাহকক সামৰি ল'লে। ভাৰতৰ টেলিকম ৰেগুলেটৰী অথৰিটি শেহতীয়া তথ্য অনুসৰি ভাৰতৰ সৰ্ববৃহৎ টেলিকম অপাৰেটৰ ৰিলায়েন্স জিঅ'য়ে মে মাহত অসমত 1 কোটি মোবাইল গ্ৰাহকৰ মাইলৰ খুঁটি অতিক্ৰম কৰাৰ কথা প্ৰকাশ কৰিছে। 2024ৰ মে মাহলৈ অসমত জিঅ'ৰ মুঠ ব্যৱহাৰকাৰী 1 কোটিৰ ঘৰত ভৰি দিছে। গ্ৰাহক কেন্দ্ৰীয় উদ্ভাৱন আৰু উচ্চমানৰ নেটৱৰ্ক আন্তঃগাঁথনিৰ ওপৰত জিঅ'ৰ অদম্য মনোনিৱেশে ইয়াৰ দ্ৰুত বৃদ্ধিত সহায়ক হৈছে। ৰিলায়েন্স জিঅ'ৰ কোম্পানীটোৱে নিজৰ ব্যৱহাৰকাৰীসকলৰ বাবে নিৰৱচ্ছিন্ন সংযোগ নিশ্চিত কৰিবলৈ নিজৰ নেটৱৰ্ক সম্প্ৰসাৰণ আৰু সেৱাৰ মান বৃদ্ধিৰ ক্ষেত্ৰত বিনিয়োগ অব্যাহত ৰাখিছে আৰু ভাৰতক ডিজিটেলাইজ কৰিছে। মুম্বাই এয়াৰ ইণ্ডিয়া এয়াৰপোৰ্ট ছাৰ্ভিচেছ লিমিটেডৰ ৱাক ইন ইণ্টাৰভিউৰ বাবে চাকৰি প্ৰাৰ্থীৰ লানি নিচিঙা ভিৰ দেখিবলৈ পোৱা গৈছে। মুম্বাই এয়াৰ ইণ্ডিয়া এয়াৰপোৰ্ট ছাৰ্ভিচেছ লিমিটেড কোম্পানীটোৰ বিভিন্ন বিভাগৰ মেৰামতি আৰু ৰক্ষণাবেক্ষণৰ 2216টা পদৰ বাবে সাক্ষাৎকাৰ অনুষ্ঠিত হৈছে। পৰৱৰ্তী সময়ত পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে ৰিজিউম জমা দিয়ে চাকৰি প্ৰাৰ্থীসকলক সেই স্থানৰ পৰা আঁতৰাই দিবলৈ দিয়া হয়। পঞ্জাৱৰ অমৃতসৰৰ 7 কেজি হেৰইনসহ 2 সৰবৰাহকাৰী গাঁতৰ ঘিত সৰবৰাহকেইটাৰ পৰা 5টা পিষ্টল, 5টা কাৰ্টিজ আৰু 5টা মেগজিন উদ্ধাৰ কৰা হয়। মাইথান ষ্টীল নহয়, ওচৰ চুবুৰীয়াসকলে লগাই